বন্ধুসকল আজি মই নতুন এটা ব্লগ বনাবলৈ আছোঁ। এই চিংগুনিয়া এইটো প্লেণ্টটো মই ইয়াৰ ডালবিলাক কাটিং কৰিম আৰু ইয়াত মই কি কি বস্তু দিম আপোনালোকে মোৰ ব্লগটো চাই যাব। বহুতে পুলি আনিছিলোঁ, তাৰপিছত গছজোপা এতিয়া বহুত ডাঙৰ হৈ গ'ল, ইয়াৰ কাটিং কৰি দিম কাৰণ আৰু পুলি এনেকৈ বনাব পাৰিম। মোৰ ব্লগটো আপোনালোকে চাই যাব। এনেকৈ মাটি উলিয়াই আছোঁ এতিয়া। বহুতে মোৰ এইখিনি কথাত মই কম, বহুতে মোৰ ব্লগটো ছাবস্ক্ৰাইব নকৰে, বহুতে চায়ো কিন্তু কিছুমানে ছাবস্ক্ৰাইব নকৰে। প্লিজ ছাবস্ক্ৰাইব কৰি দিব প্লিজ, মই বহুত কষ্ট কৰিব বিচাৰিছোঁ, সেইটো কাৰণে মানে আপোনালোকে হেল্প কৰক প্লিজ। হয়, আপোনালোকে যদি ছাবস্ক্ৰাইবাৰ বেছি হয় মই আৰু ভাল ভালকৈ দিওঁ। এতিয়া এইটো মাটিটো উঘালি ল'লোঁ, এতিয়া এটা এটাকৈ পুলি উলিয়াই ল'ম, তাৰপিছত ৰুই যাম। এতিয়া ফুল এটা এটাকৈ উলিয়াই মানে লগাই লৈছোঁ, ইয়াত ঢেৰ পুলি ওলালে। আৰু মই দুলীয়া দিনত থাকোঁ, মই অইল কলনীত থাকোঁ, বি টাইপ হয় মোৰ। যদি আপোনালোকে যদি ফুল বিচাৰে মই ফুলো মই বিক্ৰী কৰোঁ, আপোনালোকে ল'ব পাৰিব। দুলীয়া দিনত থাকোঁ, মোৰ কণ্টেক্ট কৰিব পাৰিব, মোৰ ব্লগত যদি কমেণ্ট দিয়ে আপোনালোকে। মোৰ ব্লগটো চাই কেনেকুৱা পালে আপোনালোকে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু ভাল ভাল ব্লগ বনাম ফুলৰ বিষয় লৈ। তো মোৰ ফ্ৰেণ্ড মানে মোৰ ইমান ইউটিউব চেনেলত ইমান ফ্ৰেণ্ড নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ।